আহিছো নমস্কাৰ স্বাগতম নিউজ এটিন অসম নৰ্থ ইষ্টৰ ইউটিউব আৰু ফেচবুক লাইভলৈ মই প্ৰাঞ্জল আৰু আপোনালোকৰ বাবে সবাতোকৈ ডাঙৰ খবৰটো আনিছো অৱশেষত সন্ধান ওলাইছে চুমি আৰু তাৰ্কিকৰ আমি পুনৰবাৰ জনাইছো চুমি আৰু তাৰ্কিকৰ অৱশেষত কৰি আছে সকলো তথ্য আমি আপোনালোকক জনাব বিচাৰিছো শেহতীয়া যিখিনি তথ্য সেয়া হৈছে চুমি আৰু তাৰ্কিক এই মুহূৰ্তত নেপালৰ পোখৰাত অৱস্থান গ্ৰহণ কৰি আছে তাতেই আত্মগোপন কৰি আছে আৰু সেই স্থানত গৈ আৰক্ষীয়ে বিচাৰ সুচাৰ

গাড়ি প্ৰৱেশ প্রবেশ লগত কিমান নগদ ধন আছে গোটেটু তথ্য আপনাদের নিউজ নৰ্থ ইষ্টৰ জড়িয়ে লাভ কৰিবলৈ সক্ষম হব এখন কোলা লৈ ফরচুনার গাড়ি কোলা কলারঙর ফরচুনার গাড়ি এখন লৈ নেপালৰ পোখরাত অবস্থান গ্রহণ করে আছে তাতে আত্মগোপন করে আছে গে সুমি আর তার্কিকে এই মুহূর্তের সবাত ডর খবর স্বাভাবিকতে নেপালের পর পলোৱাটো এটা সহজ নহব কাৰণ কারণ নেপালের যিখিনি কাগজ কাগজপত্রর কাম সে দালালে করে দিলে তার আধারতে প্রবেশ করবলে সক্ষম হ'ল কিন্তু নেপালৰ পৰা ইফালে যদি চীনলৈকে যায় চীনত তিব্বতত যদি যায় তাত প্ৰৱেশ কৰিব নোৱাৰিব মানে বিদেশ নেপালৰ দিশে যিহেতু গ'ল এতিয়া বিদেশ নেপালৰ দিশে যাওঁতে নেপাল এৰি চীনত প্ৰৱেশ কৰিবলৈ যাওঁতে তিব্বতত প্ৰৱেশ কৰিবলৈ যাওঁতে বহুখিনি কষ্ট হ'ব সেইখিনি কাগজ পত্ৰ উলিয়াওঁতে বহুখিনি কষ্ট কৰিব লাগিব আকৌ গাড়ীৰ কাগজ পত্ৰ যিহেতু উলিয়াব নোৱাৰিব সেয়েহে নেপাল এৰি যাব নোৱাৰিব সেয়েহে সেই স্থানটোকুৰা নেপাল নেপাল বা নেপালৰ আশে পাশে য'তেই নাথাকক কিন্তু নেপালৰ কথা যে আমি কৈ দিলোঁ তাৰ আধাৰত কিন্তু তেওঁলোকে পলাব নোৱাৰিব সেইটো নিশ্চিত খবৰ যে নেপালৰ পৰা যদি পলাই যায় তেনেহ'লে তেওঁলোকৰ হাতত আৰু কাগজ পত্ৰ লাগিব নহ'লে চীনৰ সেনাবাহিনীয়ে তেওঁলোকক তাতেই হয়তো আটক কৰিব পাৰে সেয়েহে তেওঁলোকে তাৰ পৰাও পলাই যাব নোৱাৰে সেয়েহে স্থান টুকুৰা নাম কৈ দিলেও এতিয়া পলাই যাব নোৱাৰিব কোনো কাৰণতেই আৰু নেপালৰ পোখৰাতেই হয়তো তেওঁলোকে অত ত'ত আত্মগোপন কৰি থাকিব লাগিব যদি আৰক্ষীয়ে বিচাৰি যায় সেয়েহে চিন্তা কৰিবলগীয়া একো নাই আৰক্ষীয়ে বিচাৰি পাবই নেপালতে তেওঁলোকে অৱস্থান গ্ৰহণ কৰি থাকিব লাগিব নহ'লে আকৌ পুনৰ ভাৰতলৈ উভতি আহিব লাগিব আমি বিস্তৃত ৰূপত ক'ম আপোনালোকক কেনেধৰণে ক'ত গ'ল গৈ দীক্ষুৰ ঘৰত সিদিনাখন আছিল দীক্ষুৰ ঘৰৰ পৰা ক'ত গ'ল কেনেধৰণে গ'ল নেপাললৈ আপোনালোকে এই মুহূৰ্তত আমাৰ এই প্ৰতিবেদনত গোটেই তথ্যখিনি লাভ কৰিব নেপালৰ পুখুৰাত দুই হাজাৰ কোটি টকা লুণ্ঠনত নাম সাঙৰ খোৱা ৰিল অভিনেত্ৰী চুমি আৰু ফটোগ্ৰাফাৰ তাৰ্কিক আছে এখন কলা ৰঙৰ ফৰচুনাৰ গাড়ীৰে চাৰি ছেপ্টেম্বৰৰ পুৱা চাৰে সাত বজাত কাকৰ ভিতা হৈ নেপালত প্ৰৱেশ কৰিছে বান্তি বাবলি চুমি আৰু তাৰ্কিকে কাকৰ ভিতা হৈ প্ৰৱেশ কৰিছে নেপালত চাৰি ছেপ্টেম্বৰৰ পুৱা চাৰে সাত বজাত প্ৰৱেশ কৰাৰ খবৰ আৰু এইটো নিশ্চিত খবৰ বিভিন্ন প্ৰান্তৰ চি চি টিভিত বন্দী হোৱা বুলিও তথ্য আহিছে দাবী কৰা হৈছে বিভিন্ন তৰফৰ পৰা বিভিন্ন সূত্ৰৰ তৰফৰ পৰা লগতে আমালৈ যিখিনি খবৰ প্ৰেৰণ কৰিছে তেওঁলোকে কৈছে তেওঁলোকৰ একাংশই দালালৰ সৈতে নিজেই কথা পাতিছে যি দালে চুমিয়াৰ তাৰ্কিকক নেপালত প্ৰৱেশ কৰাত সহায় কৰি দিলে সেই দালালৰ সৈতে আমাৰ সেই সূত্ৰটোৱে পোনপটীয়াকৈ কথা পাতিছে আৰু তেওঁলোকে জনাইছে আমাৰ সূত্ৰটোৱে নাম প্ৰকাশত ইচ্ছা প্ৰকাশ কৰা নাই তেওঁলোকে মাত্ৰ তাই কথাই কৈছে আমি যদি নাম প্ৰকাশ কৰোঁ আমাৰ জীৱনৰ সংশয় আহি পৰিব পাৰে সেয়েহে আমি নাম প্ৰকাশ নকৰোঁ নাম প্ৰকাশ নকৰাকৈ আপোনালোকক তথ্যখিনি দিছোঁ সেই আধাৰতেই কোৱা হৈছে এখন ক'লা ৰঙৰ ফৰ্চুনাৰ গাড়ীৰে চাৰি ছেপ্টেম্বৰৰ পৰা চাৰে সাত বজাত প্ৰৱেশ কৰিলে দুই ছেপ্টেম্বৰত আপোনালোকৰ সকলোৱে মনত আছে দুই ছেপ্টেম্বৰৰ নিশা কণ্ঠশিল্পী দীক্ষুৰ ফ্লেটৰ পৰা ওলাই প্ৰথমে পাথৰ কুৱেৰীৰ মন কৰিব আপোনালোকে লিংকবোৰ মিলাই চাব পাথৰ কুৱেৰীৰ আইডিয়েল হিল ভিউৰ পাথৰ কুঁৱেৰীৰ আইডিয়েল হিল ভিউৰ টুৱেল্ভ এ নম্বৰৰ ফ্লেটলৈ আহিছিল দুয়ো টুৱেলভ এ নম্বৰৰ ফ্লেটলৈ আহিছিল পাথৰ কুৱেৰীৰ আইডিয়েল হিলভিউৰ এই ফ্লেটটোলৈ তাৰপাছত কিছু সময়ৰ ভিতৰতে খুব খৰ খৰখেদাকৈ কাপোৰ কানিৰ লগতে লাগতিয়াল বয় বস্তুৰ টোপোলা সাজু কৰি ক'লা ৰঙৰ এখন ফাৰ ফৰ্চুনাৰ গাড়ী তেওঁলোকৰ বাবে সাজু হৈ আছিল সেইখনত উঠিছিল এই চুমিয়াৰো তাৰ্কিক ক'লা ৰঙৰ ফৰচুনাৰ গাড়ীখন এতিয়া কাৰ গাড়ী এওঁলোকৰে হয়নে বেলেগৰ গাড়ী কোনোবাইতো সহায় কৰিছিলেই সেই সহায় কৰা সূত্ৰটো এতিয়াও আঁৰত আছে সেই সহায় কৰা সূত্ৰটোৰ নাম এতিয়ালৈকে সন্মুখলৈ অহা নাই কিন্তু এই ফৰ্চুনাৰ নিৰ্দিষ্ট ফ'ৰচুনাৰ ক'লা ৰঙৰ গাড়ী এখন তেওঁলোকৰ বাবে সাজু হৈ আছিল সেইখন গাড়ীতেই টকাৰ এটা বেগ লোৱা বুলিও আমালৈ খবৰ আহিছে তাত কিমান টকা আছে কোনেও ক'ব নোৱাৰে হয়তো কোটি কোটি থাকিব টকা থাকিব পাৰে অথবা তাতোকৈ কমো থাকিব পাৰে কিন্তু এটা টকাৰ বেগ কাপোৰ কানি যিবোৰ লাগতিয়াল বয়বস্তু লাগে সেইখিনি খুব খৰখেদাকৈ তেওঁলোকে তাত বেগটোত ভৰালে আৰু তাৰপাছত ফৰচুনাৰ গাড়ীখনত উঠি গুৱাহাটীৰ পৰা পোনে পোনে শিলিগুৰিৰ দিশে তীব্ৰ বেগী আগবাঢ়িল শিলিগুৰিৰ দিশে আগবাঢ়িল চুমিয়াৰু তাৰ্কিকৰ সেই ক'লা ৰঙৰ ফৰ্চুনাৰখন বাটত এখন টেকু কিন্তু ৰোৱা নাছিল আমাৰ লৈ যিটো সূত্ৰৰ খবৰ আহিছে বাটত এখন টেকু ৰোৱা নাছিল মঙলবাৰে সন্ধিয়া শিলিগুৰি হৈ হিথুৰাত উপস্থিত হৈছিল চুমিয়াৰু তাৰ্কিক হিথুৰা নামৰ অঞ্চলটো শিলিগুৰি হৈ হিথুৰাত উপস্থিত হৈছিল চুমি আৰু তাৰ্কিক তিনি ছেপ্টেম্বৰৰ নিশা হিথোৰাতেই কটাইছিল দুয়ো হিথোৰা নামৰ যিটুকুৰা স্থান আছে শিলিগুৰিত পাৰ হোৱাৰ পাছত পাই সেই হিথোৰাতেই তেওঁলোকে তিনি ছেপ্টেম্বৰৰ নিশা কটাইছিল চাৰি ছেপ্টেম্বৰৰ পুৱাই হিথোৰাৰ হোটেৰী কাকৰ ভিতা চেকপোষ্ট অভিমুখে আগবাঢ়িছিল চুমি আৰু তাৰ্কিক পুৱা সাত বজাৰ পূৰ্বেই কাকৰ ভিতাত উপস্থিত হৈছিল দুই পলাতক পুৱা সাত বজাৰ পৰাই কাকৰ ভিতাৰ চেকপোষ্টত আৰম্ভ হয় প্ৰৱেশ প্ৰস্থানৰ কাম কাজ আৰু কাকৰ ভিতাক পোৱাৰ খন্তেক পাছতে চুমিয়া আৰু তাৰ্কিকে বিচাৰি উলিয়াইছিল এটা দালাল আৰু সেই দালালটোক কিমান টকা দিছিল সেই দালালটোক ভাৰতীয় মুদ্ৰাৰ হিচাপত সাত হাজাৰ টকা দিছিল আৰু সেই দালালি কৰি কোটি কোটি টকা লুটি চুমি আৰু তাৰ্কিকে পলায়ন কৰিছে নিজেই দালালি কৰি তেওঁলোকৰ বিৰুদ্ধে অভিযোগ আছে কিন্তু তাৰ বিপৰীতে তেওঁলোকে আকৌ আন এটা দালালক হায়াৰ কৰিবলগীয়া হ'ল কাৰণ ভাৰতেৰেই তেওঁলোকে অন্য এখন দেশত প্ৰৱেশ কৰিব লাগিব সেয়েহে তাতো দালালে যিহেতু সহায় কৰাৰ বিভিন্ন অভিযোগ বিভিন্ন সময়ত শুনা যায় সেই দালালক ভাৰতীয় টকাৰ হিচাপত সাত হাজাৰ টকা দিলে আৰু সেই সাত হাজাৰ টকা নগদ পাই সেই দালালজনে খৰ খেদাকৈ কামবোৰ কৰি দিলে দালালে গেটৰ বহীত এণ্ট্ৰি কৰিছিল চুমি আৰু তাৰ্কিক বৰাৰ নাম চুমি আৰু তাৰ্কিকৰ নাম এণ্ট্ৰি কৰিছিল এই দালালজনে বুলি কোৱা হৈছে যিটো সূত্ৰই আমাক খবৰ দিছে তাৰপিছত কাকৰভিটা গেটতে ভোজন পৰিমাণৰ ভাৰতীয় মুদ্ৰা নেপালৰ মুদ্ৰালৈ সলনি কৰিছিলে এওঁলোকে ভোজন পৰিমাণৰ মুদ্ৰা যিহেতু মানে টকা ভাৰতৰ লৈ গৈছিল এওঁলোকে বেগত আৰু সেই তাৰে বৃহৎ সংখ্যক এমাউণ্ট এটা পৰিমাণ এটা তেওঁলোকে নেপালৰ টকালৈ বা নেপালৰ মুদ্ৰালৈ তেওঁলোকে কনভাৰ্ট কৰিছিল বা সলনি কৰিছিল তাৰপাছতে পুখুৰাৰ দিশে অদৃশ্য হৈ গৈছিল চুমি আৰু তাৰ্কিকৰ সেই কলা ৰঙৰ নিৰ্দিষ্ট ফৰচুনাৰ বাহনখন মষ্ট ৱানটেড অপৰাধী বুলি অভিহিত কৰা বিভিন্নজনে যিহেতু তেওঁলোকক অভিহিত কৰিছে তেনেকৈ সেয়েহে চুমি আৰু তাৰ্কিকে চাৰি ছেপ্টেম্বৰত নেপালত প্ৰৱেশ কৰাৰ কথা এতিয়া অসম আৰক্ষীয়ে গম পায়নে নাপায় সেইটো ডাঙৰ কথা কাৰণ আমি নিউজ এইটিনতো গমেই পালোঁ আপোনালোকক বিস্তাৰ বিস্তাৰিত ৰূপত গোটেই লিংকবোৰ দি দিলোঁ কোনফালেদি কেনেকৈ গৈ প্ৰৱেশ কৰিছিল দালালক কিমান হাজাৰ টকা দিছিল সেই যি চেকপোষ্টৰ যিখন বহী আছে ৰেজিষ্টাৰ বহী পঞ্জীয়ন বহী সেই পঞ্জীয়ন বহীখন চালেও হয়তো আৰক্ষীয়ে তথ্যখিনি লাভ কৰিব আমাক সুনিৰ্দিষ্টভাৱে কৈ দিয়া হৈছে যে পঞ্জীয়ন বহীত নাম আছে পঞ্জীয়ন বহীখন নেপালৰ ফালৰ পৰা সেই পঞ্জীয়ন বহীখন অৱশ্যে দেখাব লাগিব কাৰণ নেপালৰ পঞ্জীয়ন বহীত স্বাক্ষৰ আছে সেই নেপালৰ পঞ্জীয়ন বহীখন ভাৰতক যদি দেখুৱায় অভিয়াছলি বা নিশ্চিতভাৱেই আৰক্ষী বা প্ৰশাসনে যদি বিচাৰে চৰকাৰে যদি বিচাৰে সেই পঞ্জীয়ন বহীখন দেখাবলৈ নেপাল চৰকাৰ বাধ্য কাৰণ দ্বিপাক্ষিক কিছু সম্পৰ্কৰ কথা তাত জড়িত হৈ থাকে আৰু ভাৰতৰ পৰা পলাতক কোনো লোকৰ কথা ক'লে আৰক্ষীয়ে ক'লে তেওঁলোকক দেখুৱাব কিন্তু সাধাৰণ লোকে যদি বিচাৰি যায় বা আমি সাংবাদিকে বিচাৰি গ'লেও পোনপটীয়াকৈ তেওঁলোকে নেদেখুৱায় নেপাল চৰকাৰে ক'ব আমি সাংবাদিকক দেখুৱাটো মানা আছে সেয়েহে আমি পোনপটীয়াকৈ সেই নিৰ্দিষ্ট বৈখন দেখুৱাব পৰা নাই কিন্তু সেই সূত্ৰটোৱে যিটো সূত্ৰ যিটো সূত্ৰৰ হয়তো সেই দালালৰ লগত হলি গলি থাকে সেই দালালজনেই যিহেতু কৈছে সাত হাজাৰ টকাৰ কাৰণে যদি তেওঁলোকক পাৰাপাৰ কৰি দিব পাৰে তাতোকৈ যদি দুই হেজাৰ তিনি হেজাৰ বেছি দিয়ে দহ হাজাৰ টকা দি দিয়ে তেনেহ'লে গোটেইখিনি কথা মুখৰ পৰা উলিয়াইও দিব পাৰে তেওঁলোকে কি কি কৰিছিল কাক সহায় কৰিছিল সেয়েহে সেই নিৰ্দিষ্ট দালালক সোধ পোছ কৰিলেই হ'ল প্ৰথমে আমাৰ যিটো সূত্ৰ আছে সেই সূত্ৰটোৱে সেই নিৰ্দিষ্ট দালালৰ পৰা তথ্যখিনি আহৰণ কৰিলে আমাক দিলে এতিয়া আৰক্ষী প্ৰশাসনে সেই দালালৰ পৰা তথ্যখিনি কেনেধৰণে উলিয়াই সেইটো গুৰুত্বপূৰ্ণ কথা আমাৰ হাতত পোৱা তথ্য পোৱা নাই আমাক সাংবাদিকে যিখিনি জনাইছে আমাৰ সাংবাদিকে যিখিনি তথ্য লাভ কৰিছে তাৰ আধাৰত সেই পঞ্জীয়ন বহীত চুমীয়া আৰু তাৰ্কিকৰ নাম আছে সেই পঞ্জীয়ন বহীত নাম এণ্ট্ৰি কৰি তেওঁলোকে নেপালত গ'ল নেপালৰ পুখুৰাত যাম বুলি তাত লিখা আছে পখুৰাত হয়তো হোটেল বুক কৰা আছে বা নেপালত থকা কোনোবালোকে তেওঁলোকক সহায় কৰিব পাৰে কাৰণ ভাৰতবৰ্ষৰ বহুলোক নেপালতো থাকে আৰু ভাৰতৰ বহু লোকৰ নেপালৰ একাংশ লোকৰ সৈতে ভাল সম্পৰ্কও থাকে সেই নিৰ্দিষ্ট লোকৰ সৈতে আনুষ্ঠানিকভাৱে হয়তো কথা পাতি লৈছে বা যিটো চক্ৰই চুমি আৰু তাৰ্কিকক সহায় কৰি আছে যিটো চক্ৰই চুমি আৰু তাৰ্কিকক ফৰ্চুনাৰখন যোগান ধৰিছে সেই চক্ৰটোৱে সহায় কৰিছে সেই চক্ৰটোৱে হয়তো সেই যোগাযোগখিনি ৰক্ষা কৰি দিছে যে তোমালোকে আমুকত যোৱা অমুকত তোমালোকৰ হোটেল থাকিব তাত অমুক থাকিব অমুকে তোমালোকক সহায় কৰি দিব গাইড কৰিব তোমালোকক নিৰ্দিষ্ট স্থানত আত্মগোপন কৰাত সহায় কৰিব কিন্তু নেপালত যে আছে সেইটোৱে এই মুহূৰ্তত নিশ্চিত সবাতোকৈ ডাঙৰ খবৰ চুমি আৰু তাৰ্কেক ভাৰতৰ চুবুৰীয়া দেশ নেপালত আশ্ৰয় গ্ৰহণ কৰি আছে আমালৈ অহা খবৰ অনুসৰি পখৰাত আশ্ৰয় লৈছে কিন্তু পুখুৰাত আশ্ৰয় নল'লেও নে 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 নেপালৰ ইমূৰৰ পৰা সিমূৰলৈ বিভিন্ন প্ৰান্তত আশ্ৰয় লৈ থাকিব পাৰে কিন্তু নেপাল এৰি চীনলৈ যাব নোৱাৰিব কাৰণ নেপাল এৰি তিব্বত বা চীনত যদি প্ৰৱেশ কৰে চীন অকুপাইড তিব্বত বুলি যাক কোৱা হয় সেই তিব্বতত প্ৰৱেশ কৰিবলৈ হ'লে আৰু বেছি কাগজ পত্ৰৰ দৰকাৰ হ'ব তাত আনুষ্ঠানিকতা বেছি আৰু তাত কাঢ়া প্ৰশাসন নেপালতকৈ চীনৰ প্ৰশাসন কাঢ়া বা তেওঁলোকে তীক্ষ্ণ দৃষ্টি ৰাখে আৰু তেওঁলোকে এই ক্ষেত্ৰত হঠাতে কাৰোবাক আগতীয়াকৈ বহু আগতীয়াকৈ যদি কোনোবাই বুকিং কৰি নথয় তেনেহ'লে তেওঁলোকক যাবলৈ নিদিয়ে সেই ক্ষেত্ৰত চীন চৰকাৰ যথেষ্ট কঠোৰ সেয়েহে নেপালৰ পৰা যে চীনত প্ৰৱেশ কৰিব পাৰিব তাত যথেষ্টখিনি বাধ্যবাধকতা থাকিব তাত তেওঁলোকে সহজে যে চীনত প্ৰৱেশ কৰিব নোৱাৰে সেইটো নিশ্চিত কিন্তু আকৌ যদি ভাৰতত প্ৰৱেশ কৰিবলৈ আহে এতিয়া যদি ভাৰতত উভতি আহে তেনেহ'লে স্বাভাৱিকতে ভাৰতীয় আৰক্ষীয়ে ভাৰতীয় চোৰাংচোৱা সংস্থাই তেওঁলোকৰ সম্ভেদ বিচাৰি পাবলৈ সক্ষম হ'ব কিন্তু এতিয়া এই মুহূৰ্তৰ খবৰ নেপালত আশ্ৰয় গ্ৰহণ কৰি আছে চুমিয়াৰ তাৰ্কিকে আমি গোটেই লিংকবোৰ দিলোঁ দীক্ষুৰ ঘৰৰ পৰা ওলাই তেওঁলোকে ক'ত গৈছিলে আপোনালোকক ইতিমধ্যে ক'লোঁ দীক্ষুৰ ঘৰৰ পৰা ওলাই তেওঁলোকে প্ৰথমে পাথৰকুৱ আইডিয়েল হিল ভিউৰ টুৱেল ফে এপাৰ্টমেণ্টত গৈছিল তাৰপাছত কিছু সময়ৰ ভিতৰতেই সেয়া দুই ছেপ্টেম্বৰৰ কথা আছিল দুই ছেপ্টেম্বৰত আইডিয়েল ভিউ টুৱেল্ভ ফিৰ এপাৰ্টমেণ্টত প্ৰৱেশ কৰি কিছু সময়ৰ ভিতৰতে টকা কাপোৰ কানি যি লাগে সেইবোৰ সংগ্ৰহ কৰি লৈছিল লগতে আন কেতবোৰ যিখিনি যিখিনি ট'কেন লাগে অৰ্থাৎ তেওঁলোকে যিহেতু ভাৰতীয় টকা হাৱালাৰ জৰিয়তে বিভিন্ন ঠাইত লুকুৱাই থোৱাৰ সন্দেহ কৰা হৈছে সেয়েহে সেই নিৰ্দিষ্ট ক'ড নম্বৰবোৰ থাকিলেহে তেওঁলোকে সেই টকাবোৰ আকৌ উলিয়াব পাৰিব টকাবোৰ আকৌ উলিয়াব পাৰিব মানে যদি সেই নিৰ্দিষ্ট আপোনালোকে চিনেমাবোৰত হয়তো দেখিছে যে যদি হাৱালা কোনোবাই হাৱালাৰ ক'লা টকা অন্য ঠাইলৈ প্ৰেৰণ কৰে সেই অন্য ঠাইৰ পৰা যদি সেই টকাবোৰ আকৌ সংগ্ৰহ কৰিব লাগে এটা ট'কেন নাম্বাৰ লাগে আৰু বিশাল ফুকনে হয়তো সেই ট'কেন নাম্বাৰটো এওঁলোকক দি থৈছিল চুমিৰ লগত সেই ট'কেন নাম্বাৰবোৰ আছিলে আৰু সেই ট'কেন নাম্বাৰবোৰ য'ত তেওঁলোকে চন্দুকত গোপনে লুকুৱাই থৈ দিছিল সেই ট'কেন নম্বৰবোৰ তাৰ পৰা সংগ্ৰহ কৰিলে সেই ট'কেন নম্বৰবোৰৰ লগত লৈ গৈছে মানে নেপালত প্ৰৱেশ কৰাৰ পাছত যিবোৰ হাৱালাৰ টকা বুলি সন্দেহ কৰা হৈছে যিবোৰ ক'লা টকা বুলি সন্দেহ কৰা হৈছে সেই টকাবোৰ আকৌ নিজৰ হাতলৈ যিহেতু আনিব লাগিব সেই ট'কেন নাম্বাৰবোৰ থাকিলে তেওঁলোকে নেপালৰ পৰাই সেই নিৰ্ নিৰ্দিষ্ট চক্ৰবোৰক যোগাযোগ স্থাপন কৰি তেওঁলোকৰ টকাবোৰ সংগ্ৰহ কৰিব পাৰিব সেই নিৰ্দিষ্ট ট'কেন নাম্বাৰবোৰ তেওঁলোকে লৈ গৈছে বুলি আমালৈ খবৰ আহিছে ট'কেন নাম্বাৰ টকা কাপোৰ কানি আৰু যি বস্তু লাগে গোটেইখিনি বস্তু লৈ গৈছে মানে ইমান টকাৰ লগত লৈ গৈছে যাতে সকলোকে কিনিব পাৰে হোটেলত কিনিব পাৰে নেপালৰ একাংশ মানুহক যাতে কিনিব পাৰে একাংশ ব্যৱসায়িক যাতে কিনিব পাৰে তেনেধৰণে কিছু নিৰ্দিষ্ট টকাৰ লগত লৈ গৈছে বুলি আমালৈ খবৰ আহিছে আৰু ক'লা ৰঙৰ এখন ফ'ৰ্চনা লৈ গৈছে হয়তো নেপালত প্ৰৱেশ কৰাৰ পাছতে গাড়ীখন তেওঁলোকে সলাই দিব পাৰে কাৰণ যথেষ্ট কৌশলী স্থিতি গ্ৰহণ কৰিবলগীয়া হৈছে এই কৌশলী স্থিতি গ্ৰহণ কৰি কৰি হয়তো তেওঁলোকে গোটেইখিনি কাম কৰি আছে কাৰণ আমি জানো যদি এটা ভুল কৰি দিয়ে তিল মানুহ যদি ভুল কৰি দিয়ে তেনেহ'লে তেওঁলোক ধৰা পৰি যাব এটা চক্ৰই তেওঁলোকক সহায় কৰি আছে বুলি কোৱা হৈছে সেই নিৰ্দিষ্ট চক্ৰটোত যি নিৰ্দিষ্ট শক্তিটোৱে তেওঁলোকক সহায় কৰি আছে সেই শক্তিটোৱে এটা পৰ্যায়লৈকেহে তেওঁলোকক সহায় কৰি থাকিব পাৰিব তাৰপাছত গোটেইখিনি মানুহে যিহেতু গোটেই ব্যৱস্থাটোৱে যিহেতু তেওঁলোকক সহায় কৰি থকা নাই সেই আন মানুহৰ আঁতৰত যদি তেওঁলোকে পৰি যায় তেনেহ'লে তেওঁলোক ধৰা পৰাটো নিশ্চিত সেয়েহে এটাও ভুল নকৰাকৈ কোনো ত্ৰুটি নকৰাকৈ তেওঁলোকে পদে পদে কৌশল অৱলম্বন কৰি আগবাঢ়ি গৈ আছে সেয়েহে নেপালত প্ৰৱেশ কৰি হয়তো তেওঁলোকে ক'লা ৰঙৰ ফৰ্চুনাৰখন সলাই তাত অন্য এখন গাড়ী ভাড়াত লৈ ল'ব পাৰে ক'লা ৰঙৰ ফৰ্চুনাৰখন এটা অন্য জেগাত থৈ তেওঁলোকে অন্য জেগাত বাহৰ পাতিবগৈ পাৰে যাতে তেওঁলোক ধৰা নপৰে এনেধৰণৰ বহুখিনি বহুখিনি কৌশল অৱলম্বন কৰি তেওঁলোকে নেপালৰ পখুৰাত আশ্ৰয় গ্ৰহণ কৰি থকা বুলি আমাৰ সাংবাদিকে আমাক জানিবলৈ দিছে যি সাংবাদিকে আমাৰ বাহিৰৰ পৰা তথ্যখিনি আহৰণ কৰিছে এটা সূত্ৰৰ পৰা তথ্যখিনি আহৰণ কৰিছে আৰু গুৰুত্বপূৰ্ণ কথা এইখিনি তাৰপাছত মই আকৌ এবাৰ বিস্তাৰিত ৰূপত কৈছোঁ যিসকলে এই মুহূৰ্তত আমাৰ পোনপটীয়া সম্প্ৰচাৰটো চাইছে গুৱাহাটীৰ পৰা পোনে পোনে শিলিগুৰিৰ দিশে তীব্ৰ বেগে আগবাঢ়িছিল চুমি আৰু তাৰ্কিকৰ সেই ৰং ক'লা ৰঙৰ ফৰ্চুনাৰখন বাটত এখন ট্ৰেকো নোলোৱাকৈ মঙলবাৰে সন্ধিয়া শিলিগুৰি হৈ হিথুৰাত উপস্থিত হৈছিল চুমি আৰু তাৰ্কিক আপোনালোকক ইতিমধ্যে কৈছোঁ আকৌ এবাৰ কৈছোঁ গুৱাহাটীৰ পৰা যিহেতু বয় বস্তুখিনি নিজৰ লগত লৈ গাড়ীখনত উঠি ট'কেন নাম্বাৰ লৈ টকাবোৰ লৈ তেওঁলোকে শিলিগুৰিৰ দিশে তীব্ৰ বেগে আগবাঢ়িছিল পুৱাৰ ভাগতে এইবাৰ পুৱতি নিশাতে তেওঁলোকে আগবাঢ়িছিল কাৰণ সেইটো সময়ত মানুহ সাধাৰণতে নাথাকে ৰাস্তাত সেয়েহে মানুহে তেওঁলোকক দেখা পোৱাৰ সম্ভাৱনা কম বা মুখত তেওঁলোকে মাস্ক পৰিধান কৰিও যাব পাৰে তেনেধৰণৰো হ'ব পাৰে মানুহ মানুহে মুঠতে খুব সোনকালে যাতে ধৰিব নোৱাৰে তাৰ বাবে তেওঁলোকে এইবোৰ কৌশল অৱলম্বন কৰিলে তাৰপিছত বাটত এখনতেকো নৰকাই নৰ নোৱাৰোৱাকৈ মঙলবাৰে সন্ধিয়া শিলিগুৰি হৈ হিথুৰাত উপস্থিত হৈছিল চুমি আৰু তাৰ্কিক তিনি ছেপ্টেম্বৰৰ নিশা হিথোৰাতে কটাইছিল হিথোৰাৰ এটা নিৰ্দিষ্ট স্থানত কোট বুলি কোৱা হৈছে আৰু চাৰি ছেপ্টেম্বৰৰ পুৱাই হিথুৰাৰ হোটেল এৰি কাকৰ ভিতা চেকপ'ষ্ট অভিমুখে আগবাঢ়িছিল চুমি আৰু তাৰ্কিক পুৱা সাত বজাৰ পূৰ্বে কাকৰ ভিতাত উপস্থিত হৈছিল দুই পলাতক চুমি আৰু তাৰ্কিক কাকৰ ভিতাত পুৱা সাত বজাৰ পৰাই কাকৰ ভিতাৰ চেকপোষ্টত আৰম্ভ হয় প্ৰৱেশ প্ৰস্থানৰ কামবোৰ কাকৰ ভিতাৰ চেকপ'ষ্ট নেপালত প্ৰৱেশ কৰাৰ সেই চেকপ'ষ্টতেই প্ৰৱেশ প্ৰস্থানৰ কামবোৰ আৰম্ভ হয় আমালৈ অহা খবৰ অনুসৰি কেৱল সাত হাজাৰ টকা দিয়া বুলি খবৰ আহিছে দালালক কিন্তু হয়তো বেছিও টকা দিব লগা হ'ব পাৰে বা দিছে সাত হাজাৰ টকাতেই যে গোটেইখিনি মীমাংসা হৈ গৈছে তেনে নহয় হয়তো তেওঁলোকে বেছি টকা দিব পাৰে হয়তো তাতোকৈ বেছি হয়তো এজন নহয় কেইবাজনো লোক জড়িত আছে হৈ আছে কাৰোবাক সাত হাজাৰ দিছে কাৰোবাক দহ হাজাৰ দিছে কাৰোবাক বিছ হাজাৰ দিছে তেনে তেনেধৰণে হয়তো টকা বিতৰণ কৰিব পাৰে কাৰণ তেওঁলোকৰ সেই সময়ত মূল কথাটো আছিল দেশ এৰি যেনে তেনে বিদেশত যোৱা দেশ এৰি যেনেদৰে ইয়াৰ পৰা পলাই যোৱা যাতে আৰক্ষীয়ে চলাথ কৰিও তেওঁলোকক বিচাৰি উলিয়াব নোৱাৰে বা কোনো ভাৰতীয় লোকে তেওঁলোকক যাতে দেখি পেলাই আৰক্ষীক কৈ দিব নোৱাৰে সেয়ে তেওঁলোকে সাত হাজাৰ দহ হাজাৰ যিমান টকা লাগে সিমান টকাই দি তাৰ পৰা সেই চেকপোষ্টত নাম পঞ্জীয়ন কৰি পলাই গ'ল আৰু সেই চেকপোষ্টৰ কাকৰ ভিতাৰ চেকপোষ্টৰ পঞ্জীয়ন বহীখন যদি ভাৰতীয় আমাৰ অসমৰ আৰক্ষীয়ে গৈ চাই গৈ বা অসমৰ আৰক্ষীয়ে যদি আমাৰ নেপালৰ কাষতে লাগি থকা যিবোৰ ৰাজ্য আছে সেই ৰাজ্যৰ আৰক্ষীৰো সহায় লয় তেওঁলোকেও গৈ যদি চাই গৈ তেনেহ'লে নামটো ওলাব বুলি আমাৰ সূত্ৰটোৱে স্পষ্ট ৰূপত কৈছে যে তাতেই পঞ্জীয়ন বহীখনত নামটো ওলাব সেই নামটোতে জল জল পটপট হৈ থাকিব চুমিয়াৰ তাৰ্কি কাৰণ তাত প্ৰৱেশ কৰিবলৈ প্ৰৱেশ কৰাৰ সময়ত আধাৰ কাৰ্ড বা ভাৰতীয় যিবোৰ বৈধ নথি সেইবোৰ দেখুৱাব লগা হয় সেই নামটো তেওঁলোকে ভুলকৈ লিখি থৈ যাব নোৱাৰে পঞ্জীয়ন বহীত তেওঁলোকে নামটো ভুলকৈ লিখি থৈ যাব নোৱাৰে কাৰণ সেই পঞ্জীয়নৰ যিখিনি আনুষ্ঠানিক নিয়ম আছে আন এখন দেশে গ্ৰহণ কৰিবই যদিও তাত কোনোবাই দালালে টকা খাইছে কিন্তু মূল যি কেইজন অফিচাৰ তাত বহি থাকে বিষয়া তাত বহি থাকে বিষয়াকেইজনেতো এইবোৰ খেলি মেলি কৰা নাই তেওঁলোকে সেয়েহে সেইখিনি পুংখানুপুংখ ৰূপত চাবই আধাৰ কাৰ্ডেই হওক পেন কাৰ্ডেই হওক মুঠতে ড্ৰাইভিং লাইচেঞ্চেই হওক ভাৰতীয় যিখিনি বৈধনথি সেইখিনি পৰীক্ষা কৰি যি নাম আছে সেই নামটোৱে তেওঁলোকে তাত পঞ্জীয়ন কৰিব সেইফালৰ পৰা চাব গ'লে তেওঁলোকে নামটোত তাত ঠগাব পৰা নাই নামটোত তেওঁলোকে হয়তো কোনো কৌশলী স্থিতি গ্ৰহণ কৰিব পৰা নাই যি নাম হৈ হুবহু নামেই তাত দিব লগা হৈছে আৰু সেই নাম পঞ্জীয়ন কৰিয়েই তেওঁলোকে নেপালত প্ৰৱেশ কৰিছে নহয়নে এই এটা গুৰুত্বপূৰ্ণ খবৰ এটা গুৰুত্বপূৰ্ণ খবৰ স্বাভাৱিকতে এতিয়া অসম আৰক্ষীৰ তদন্ত সেইফালে গ'লে অলপ সুবিধা হয় কাৰণ ইমান দিনে বিচাৰ সুচাৰ কৰিও ক'তো পোৱা নাই কোনোবাই কৈছে ধেমাজিত আছে কোনোবাই কৈছে মেঘালয়ত আছে কোনোবাই কৈছে ডিব্ৰুগড়ত আছে কোনোবাই কৈছে নামনি অসমৰ ফালে আছে বহুতে বহুত কথা কৈ আছে কিন্তু এইটো খবৰৰ ওপৰত যদি অলপ গুৰুত্ব দিয়ে অসম আৰক্ষীয়ে তাত গৈ যদি তদন্তটো চলাই গৈ তেনেহ'লে হয়তো অতি শীঘ্ৰেই চুমি আৰু ট্ৰাক জালত পৰাৰ পোনপটীয়াকৈ সম্ভাৱনা আছে বুলি আমি ডাঠি ক'ব পাৰোঁ এই মুহূৰ্তত সেইটোৱে কোৱা হৈছে আমাৰ সূত্ৰৰ ফালৰ পৰা যে তেওঁলোকে নাম প্ৰকাশ কৰিবলৈ ইচ্ছা কৰা নাই তেওঁলোকে কৈছে যে এশ শতাংশ বুলি তেওঁলোকে দাবী কৰিছে এতিয়া তেওঁলোকে কৰা দাবী বাকী আমি পৰৱৰ্তী সময়ত লক্ষ্য ৰাখিম আৰক্ষীয়ে যেতিয়া তদন্ত চলাব আৰক্ষীয়ে যেতিয়া তদন্ত চলাই তেওঁলোকক গৈ বিচাৰি পাবগৈ তেতিয়াহে নিশ্চিত তথ্যটো আমি লাভ কৰিম সেয়েহে এই খবৰটো পোনপটীয়াকৈ নিউজ এইটিন অসম নৰ্থ ইষ্টে আপোনালোকৰ সন্মুখত উপস্থাপন কৰিছোঁ কাৰণ যিগৰাকী ডি বি ষ্টকৰ মূল হৰতাকৰ্তা আছিলপাংকৰ বৰ্মন তেওঁ তেনেধৰণেই প্ৰৱেশ কৰিছিল বুলি এটা কথা ওলাইছিল পাছত গৈ তেওঁ হেনো ৰাছিয়াত গ'লগৈ তেওঁৰ পিছত টকাৰ পৰিমাণ বেছি আছিল সাত হাজাৰ কোটি তেওঁ প্ৰৱঞ্চনা কৰাৰ যিহেতু অভিযোগ আছিল সেয়েহে তেওঁ আন এটা শক্তিশালী চক্ৰৰ সহায় পালে যিটো শক্তিশালী চক্ৰ আন্তঃৰাষ্ট্ৰীয় শক্তিশালী চক্ৰ দীপাংকৰ বৰ্মন তেনেধৰণে পলাই যাবলৈ সক্ষম হ'ল নিৰ্দিষ্ট এটা স্থানত গৈ আত্মগোপন কৰিবলৈ সক্ষম হ'ল দীপাংকৰ বৰ্মনৰ আজিলৈকে কোনো সন্ধান নাই চুমি আৰু তাৰ্কিকেও তেনেধৰণে এটা আন্তঃৰাষ্ট্ৰীয় চক্ৰৰেই সহায় লৈছে যিটো চক্ৰ সহায়ত বৰ্তমান নেপালৰ পোখৰাত গৈ অৱস্থান কৰি আছেগৈ নেপালৰ পোখুৰাৰ পৰাও যদি সেই চক্ৰটোৱে অধিক যদি শক্তি প্ৰয়োগ কৰে তেনেহ'লে হয়তো তাৰ পৰাও তেওঁলোকক আঁতৰাই নিব পাৰিব সেইটোও তেওঁলোকে নিশ্চিত যদিও চীনত প্ৰৱেশ কৰিব নোৱাৰিব কিন্তু অন্য পন্থাৰে তেওঁলোকে আকৌ বিকল্প এটা ৰাস্তা উলিয়াই আন এক আত্মগোপনৰ স্থান বিচাৰি উলিয়াবলৈ সক্ষম হ'ব সেয়েহে পলম নকৰি আৰক্ষীৰ ব্যৱস্থা গ্ৰহণ কৰাটো দৰকাৰ আৰক্ষীয়ে অতি শীঘ্ৰে তাত গৈ এই সকলো দিশ চালি যাই চোৱাটো দৰকাৰ কি ঠিক পায়ো যাব পাৰে এনেই নহয় এই কথাখিনি ভালদৰে এবাৰ চালি জাৰি চালে চুমিয়াৰ তাৰ্ষিকৰ সন্ধান হয়তো পাই যাব পাৰে এটা গুৰুত্বপূৰ্ণ খবৰ এই খবৰটোৰ ওপৰত আমাৰ দৃষ্টি ধাৰাবাহিকভাৱে নিবদ্ধ থাকিব আৰু কি কি তথ্য আহে প্ৰতিটো তথ্য আমি আপোনালোকক জনাই থাকিবলৈ সক্ষম হ'ম আপোনালোকে কমেণ্ট বক্সতো কমেণ্ট কৰিব পাৰে অথবা পৰৱৰ্তী আমাৰ প্ৰতিবেদনবোৰতো ইয়াৰ ওপৰত সবিশেষ তথ্য লাভ কৰি থাকিবলৈ সক্ষম হ'ব চাই থাকক নিউজ এটিন অসম নৰ্থ ইষ্ট এই মুহূৰ্তত বিদায় লৈছোঁ নমস্কাৰ